ঢেৰ গুটি দিছিলোঁ, এতিয়ালৈকে আহে এই তিনিটা আহিছে। গুড মৰ্ণিং, ৰাতিপুৱা অকণমান সেউজীয়াবিলাকৰ লগত থাকি ভাল লাগে, সেইটো মোৰ দৈনন্দিন ৰুটিন। মূলা তিনিটা হৈছিলে যে, সেয়াকে আজি ছিঙিলোঁ। আৰু মূলাৰ মাজত এইটো কি পুলি চাওকচোন, এইকেইটা মূলা আৰু পুলিটো ভালকৈ দেখুৱাই দিছোঁ চাওকচোন। মই আজি নকওঁ, যদি চিনি পায় কমেণ্ট কৰি জনাবচোন। প্ৰথমতে মই অকণমান ধনিয়া দিছোঁ, জালুক, এইকেইটা অকণ লৰাই ল'ম কাৰণ এইকেইটা হওঁতে অকণমান দেৰি লাগে। জিৰা দিছোঁ, মাছ ভজা তেল বাতিত কাঢ়ি থৈ দিছিলোঁ সেয়াকে দিছোঁ, পিঁয়াজ দিছোঁ। আজি কলডিল দি মাছৰ মাথা বনামে, কচু কলপচলা আৰু ধোৱা মগু দি আগৰ ৰেচিপি দিয়া আছে মই, আজি কলডিল দি বনাম। নহৰু আদা পেষ্ট, এইখিনি ভাজি হৈ গ'ল। এয়া কলডিল মিহিকৈ কাটি লৈছোঁ, এইটো পাহাৰীয়া কলডিলটো হয়, এই কলডিলটো বহুত ছফ্ট হয়, খাবলৈ ভাল লাগে। অলপ নিমখ দিছোঁ, হালধি দিছোঁ। মছলাখিনি যে বাটিছিলোঁ এইখিনি দি দিছোঁ, অকণমান পানী দি ঢাক মাৰি দিম, ঢাকনখনৰ টোপটো এৰাই থাকিলে সেইটো এটা লগাই দিব লাগিব। এইখিনি মাছৰ মাথাখিনি ফ্ৰাই কৰি থোৱা আছিলে আৰু এইখিনি এতিয়া ওপৰতে দি ঢাক মাৰি দিম। তিনিটা হুইচেল মাৰিম হৈ যাব। মই যে প্ৰেচাৰ কুকাৰত দিয়াৰ কথা কৈছোঁ, আচলতে কেৰাহীটো বনাব পাৰি, কেৰাহীত বনালেও ধুনীয়াকৈ সিজে, ড্ৰাই হয়, খাবলৈ বেছি ভাল হয়। কিন্তু মই এটা কাৰণে প্ৰেচাৰ কুকাৰত দিওঁ, যিসকলৰ কেলছিয়াম ডেফিচিয়েঞ্চি আছে সেইসকলে মুড়িঘণ্ট যদি বনায় প্ৰেচাৰ কুকাৰত ভজাৰ পিছত পাচলিখিনিৰ লগত এটা চিটি মাৰি দিলে তেতিয়া যিটো হাৰ্ডি হয়, খুব ছফ্ট হয়, কিছুমান খাই দিব পাৰি। আৰু এইটো আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই ভাল, কেলছিয়াম ডেফিচিয়েঞ্চি থাকিলে তাৰ পৰা বহুত কেলছিয়াম পোৱা যায়, যেনেকৈ সৰু মাছৰ কাইণ্ডবিলাকৰ পৰা পোৱা যায়। মই সেইকাৰণে আচলতে সদায় মুড়ি ঘণ্ট বনালে লাষ্টত এটা চিটি মাৰি দিওঁ। এতিয়া কেৰাহীত ভাজি মই চিটি মাৰি দিলোঁ তিনিটা, খাবলৈ খুব ভাল লাগে, হাৰ্ডিবিলাক ছফ্ট হয়, কিছুমান কিছুমানটো নহয় কিন্তু কিছুমান হাৰ্ডি ছফ্ট হয়, খাই ভাল লাগে। যদি এনেকৈ নাই বনোৱা বনাই চাবচোন আপোনালোকে। সেয়াই আৰু ভাতটো তুলিয়েই দিলোঁ এয়া মই, এইটো ভাতটো তুলি থোৱা আছে, বাচন ধুবলৈ আছে আৰু লাইশাক ভাজি, সেয়াই লাইশাক ভাজিটো নেদেখুৱাওঁ আজি আৰু, কিন্তু এনেই চিম্পলকৈ বনাই থ'ম, অকল আদা কেঁচা জলকীয়া পিঁয়াজ দি পেলাই। তেতিয়াহ'লে ভাতৰ সামগ্ৰী এয়াই দেখুৱালোঁ আপোনালোকক, আকৌ ভাত পানী খাই পিছত লগ পাই আছোঁ। ভাত পানী খালোঁ আৰু মুখত পান চুপাৰী এখন ভৰাই আহিছোঁ। আজি ব্লগটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ, মই মণি, মণি কিটচেনৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইমান গৰম পৰিছে, গুপগুপনি গৰম, এইকেইটা মানে ৰুমত বিৰাট গৰম পাইছে, কেকে আছে, সেইকাৰণে আমাৰ লিভিং ৰুমটো অলপ ঠাণ্ডা, ইয়াতে পকাতে বিচনাখন পাৰি দিছোঁ আৰু মই ওচৰতে বহি একদম কাপোৰ জাপিম। এতিয়া ৰ'দৰ পৰা আনি থোৱা আছে ধোৱা কাপোৰ, ওচৰতে বহি বহি কাপোৰ জাপি থাকিম। সেয়াই আৰু কি কি পাৰোঁ দেখুৱাম। আজি হ'ল শনিবাৰ আৰু এতিয়া দিনৰ এটা বাজিছে, মই ভাত বনাই আছোঁ, ইফালে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ নহ'লে থাকিয়ে যাব। কালি আৰম্ভ কৰিছিলোঁ কিন্তু অকণমান কৰি পেলাই সামৰিবলগীয়া হ'ল, আজি ৰাতিপুৱা পৰা সময় পোৱা নাই কাৰণ বহুত কাম কৰিলোঁ। মই অকণ অকণ দেখাম বাৰু, বিশেষকৈ এইকেইদিন খুব ৰ'দ দিছে, মাজতে অলপ মাটি শুকুৱাইছিলোঁ আপোনালোকক দেখুৱাইছিলোঁ, গতিকে অলপ ছিজন ফ্লাৱাৰ ৰুলোঁ আৰু মাটি শেষ। আজি আকৌ মানুহ এজন মাটি, ৰাতিপুৱা পৰা তাতেই লাগি আছিলোঁ, অলপ মাটি আনিছোঁ আৰু শুকুৱাইছোঁ লগতে। আৰু মই এতিয়া আৰু এটা বস্তু শুকুৱামগৈ, মই আপোনালোকক দেখুৱাম। এইবাৰ নেহাৰিব দেই, মূলা গুটি আহিলে বুলি সেইকেইটা চাওক, এইকেইটা মূলা গুটি নহয় কিন্তু,
মই এবাৰ বেলেগৰ পৰা অৰ্ডাৰ দিছোঁ ফ্লিপকাৰ্টৰ পৰা। আচলতে কিছুমান চেলাৰ আছে এমেজন বা ফ্লিপকাৰ্ট বেয়া নহয়, তাত যিসকল চেলাৰ থাকে কিছুমান চেলাৰ আচলতে ফ্ৰড হয় সেইকাৰণে। গতিকে এবাৰ মই বেলেগ চেলাৰৰ পৰা লৈছোঁ, ঢেৰ গুটি দিছিলোঁ, ইমান ঘামিছোঁ চব, ঢেৰ গুটি দিছিলোঁ, এতিয়ালৈকে অহা এই তিনিটা আহিছে। আৰু এই তিনিটা কি গজিব, বস্তুটো কেনেকুৱা, মই আপোনালোকক এতিয়া অকণমান নেটৰ পৰা ফটো দেখুৱাম ৰ'ব। এইটো কালাৰফুল লেটুচ হয়, চালাড খাবলৈ ভাল, চালাড পাত বুলিও কয়। মই আগতে গ্ৰীণটো কৰোঁ, কিন্তু এইবাৰ প্ৰথম মই নেটত অৰ্ডাৰ দিছোঁ এই কালাৰটো। এইটো হৈছে পাকচৈ। পাকচৈ অসমত বৰ ধুনীয়াকৈ হয়, মই কোনোবা এটা ব্লগত ইয়াৰ ৰেচিপি দিয়া আছে, মই ডেছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম, আপোনালোকে চাবচোন। আৰু এইটো হৈছে জুচিনি। জুচিনিও ইয়াত বৰ ধুনীয়াকৈ হয় আৰু খুব হেল্ডি ভেজিটেবল। এইকেইটা আজি সিঁচিম, সিঁচা সিঁচা নেদেখোঁ আৰু, কাৰণ অকণমান হেৰিহে ওপৰতে। মই থাৰ্মকলৰ বাস্কেটত যোৱা বছৰ পাচলি কৰিছিলোঁ যে মাটি আছেই, সেইখিনি অকণমান খিচৰি মুচৰি শুকুৱাই থোৱা আছে, তাতে অকণ অকণ সিঁচিম, গোটেইখিনি একেলগে নিসিজোঁ। প্ৰথমতে কমকৈ সিঁচি ল'ম, দুটা বেটছ কৰি সিঁচিম। এইটো মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ, এইটো ককপিট এনেকৈ ইটাৰ নিচিনাকৈ আহে। ইয়াৰ এটা পিচ মই পানীত তিয়াই ৰ'দত শুকুৱাইছোঁ আৰু এটা পিচ এয়া মই এতিয়া কেনেকৈ তিয়াব লাগে দেখাই দিছোঁ। এই বাল্টিত পানী লৈছোঁ, এইটো পিচটো ইয়াত তিয়াই দিলোঁ। তিয়াই দিয়াৰ লগে লগে কোমলি যাব, এনেকৈ কোমলি যাব, এনেকৈ কোমলি যাব, পূৰা এটা এটা হৈ যাব। তাৰপিছত চেকি পেলাই মই এনেকৈ শুকুৱাম। এইখিনি এইখিনি এনেকৈ মাটিৰ লগত শুকুৱাই লৈছোঁ, এইখিনি মাটি, এইখিনি ককপিট। ফুলৰ সেইবিলাক কিবা কিবি অলপ দেখুৱালোঁ, ভাত খাই উঠি অলপ তাতে লাগিলোঁ। তাৰপিছত এতিয়া বিছনাত বহি আমি দুয়োটাই চিনেমা চাই আছোঁ, যি টি আৰু, অ' এটুকুৰা তোৰ এটুকুৰা, সেইকাৰণে নাম ক'ব নোৱাৰিম, কাৰণ আজি পাপাকৰ মনটো বিৰাট বেয়া। কেলৈ কওঁনে, আটলাণ্টা নাই, আটলাণ্টা কালি মোৰ ভণ্টি আহিছিলে লৈ গ'ল, গতিকে আটলাণ্টা নহ'লে বৰ বেয়া পায় আৰু, হয় নাই? বিয়া দিলে কি কৰিব, ঠিক নাই, কান্দি থাকিব চাগে। তাৰপিছত অন্তৰীক্ষ নাই, অন্তৰীক্ষ ষ্টেডিয়াম গৈছে, তাৰপিছতে আমি দুটাই আৰু সেয়াই বহি আছোঁ। আৰু পূজা পালেহিয়ে, কি তাৰিখে পূজা? 22 তাৰিখ। অঁ, 22 তাৰিখৰ পৰা পূজা, কিন্তু পূজাত যিটো উলহ মালহ সেইবাৰটো আমাৰ নহ'বই। কিন্তু হ'লেও মই কাপোৰ ঢেৰ অৰ্ডাৰ দিছোঁ, কাপোৰ আহি আছে, 2-3 দিনতে আহি আছে। মই ভাবিছোঁ এইবাৰ নতুন ভিডিঅ' এটা আপোনালোকলৈ আৰু হল এটা বনাই দিম নেকি কাপোৰৰ, মোৰ হল লাগে বুলি কয়, কি কি পূজাৰ কাপোৰ কিনিছোঁ তেন্তে কমেণ্ট বক্সত জনাবচোন। খুব ধুনীয়া হল এটা বনাবলৈ চেষ্টা কৰিম মই। আচলতে মই বহুতেই অৰ্ডাৰ দিছোঁ, বহুত দিন কাপোৰ কিনা নাছিলোঁ আৰু কুৰ্তি চুটিবোৰ মোৰ খুব বেয়া হৈ গৈছে, ল'লোঁ, আহি আছে, 2-3 দিনতে পাবহি, মানে নেক্সট উইকত মই হল এটা বনাম। আৰু লাগিবনে নালাগিব কিন্তু জনাব, আৰু যদি লাগে বুলি কয় মই তেতিয়াহে দিম। এইখিনিতে মই আপোনালোকক কথা এটা শুনাই দিওঁচোন, যোৱা সপ্তাহত এটা ভিডিঅ'ত মই দিছিলোঁ, এই পাবজি কেকৰ ভিডিঅ'টোত মই আপোনালোকক গিভৱে এটা কথা কৈছিলোঁ, আপোনালোকে বাৰু যোগদান কৰিছেনে? আৰু যদি নাই কৰা, আজিও মই আকৌ এবাৰ সোঁৱৰাই দিছোঁ, আপোনালোকে যোগদান কৰক। মই পূজাৰ শেষৰ দিনা মই ৰিজাল্টসমূহ দিম বুলি ভাবিছোঁ আৰু 10 জন মই ছিলেক্ট কৰিম, 10 জনক গিফ্ট দিম। আৰু সেই ভিডিঅ'টো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰক, আপোনালোকৰ নিজৰ নিজৰ ছ'চিয়েল মিডিয়াত যিমান যি আছে সকলোতে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। কিছুমানৰ ইনষ্টাগ্ৰাম নাই, মোক এয়া এই মাফি আহিলে আকৌ, এই লৈ যোৱাচোন, একো নহয়, বহিলে। কিছুমানৰ ইনষ্টাগ্ৰাম নাই বুলি কৈছে, হ'ব, তেওঁলোকৰ ফেচবুক আছে যদি ফেচবুকত শ্বেয়াৰ কৰক, হোৱাটছআপত শ্বেয়াৰ কৰক, মুঠতে যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰিব। সেয়াই আকৌ এবাৰ সোঁৱৰাই দিছোঁ, তেন্তে শুভেচ্ছা থাকিল সকলোৰে বাবে। আজিৰ ব্লগটো ইমানতে সামৰোঁ আৰু ন, আমি চাহ খাওঁগৈ, চাহ তাহ খাওঁ আৰু, তেন্তে আজিলৈ এৰিছোঁ, গুড নাইট।